নমস্কার ইয়া অপরাধনামা গুয়াহাটি মহানগরী খবর হইতে আরম্ভ করিম অপরাধনামা গুয়াহাটি মহানগরী যুবতী অপহরণের চেষ্টার একটা ঘটনা ঘটি গৈছে আর কর্মস্থলীর পৰা ঘরলে উভতার পথত এগৰাকী যুবতী অপহরণের চেষ্টা কৰিছিল চাৰিজনকৈ যুবকে ঘটনার দৃশ্য এই মুহূর্তত এক্সক্লুসিভলি আমার হাতত আহি পৰিছে চাৰি চকীয়া বাহনেৰে আহিছিল সেই চাৰিজনীয়া যুবকৰ দলটো যুবতীক অপহৰণৰ বাবে AS01FK4199 নম্বৰৰ এই বাহনখনেৰে আহিছিল যুবকৰ দলটো বাহনখনৰ গৰাকী হৈছে পাঞ্জাবাৰীৰ হিৰকজ্যোতি পাঠক নিশা যুবতী গৰাকীক অপহৰণৰ চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিলে আন এজন যুবকক আৰু এই অপহৰণকাৰী বাহনৰ খুন্দাত আহত হৈছে বিষ্ণু কাৰ্কি নামৰ যুবকজন কিন্তু সেই নিশাটোত হৈছিল কি যুবতী গৰাকীক এই ধৰণে টনা আজোৰা কৰাৰ এই গোটেই ঘটনাই তোলপাৰ লগাইছে জিএছ সংঘটিত হয়েছে ভয়ঙ্কর এই ঘটনাটো বাহনের খুন্দাত আহত বিষ্ণু কার্কিয়ে ঘটনা সন্দর্ভত ইতিমধ্যে ভঙ্গাগড় থানা দাখিল করেছে এজাহার কিছু দৃশ্য তাত দেখা গৈছে এখন বাহন এখন বগা রঙের বাহন এখন আর এই বগা রঙের বাহনখনের প্রায় এজন উলাইছে তারপর আকৌ বাহনখনে ইউটার্ন লৈছে বাহনখনে ব্যাক করেছে আর এই গোটেই ঘটনাটো দেখা গৈছে কেজনমান যুবক সম্মুখত কেখনমান বাইক মুঠর উপর এই গোটেই ঘটনাটোর পিছতে এই যুবতী এগৰাকী যি ধরনের টনা আজোরার কথা উত্থাপন হয়েছিল অভিযোগ আর লগতে ইতিমধ্যে মহানগরীর যুবতীক অপহরণের চেষ্টা করা সন্দর্ভত প্রতিক্রিয়ারও সৃষ্টি হয়েছে ঘটনাটো জানিব পৰা মতে 15 ফেব্রুয়ারি আর আনহাতে যুবকজন যিজন যুবকর বাহনখন আছিলে সেই বাহনখন চলাই থকা যুবকজন পাঞ্জাবাৰীৰ যুবক বুলি জনা গৈছে হিৰকজ্যোতি পাঠক আৰু এই যুবকজনৰ পৰা হয়তো আৰু কিছু কথা জানিব পৰা যাব কিন্তু গুৱাহাটী মহানগৰীৰ যুৱতীক অপহৰণৰ চেষ্টাৰ এই ঘটনাটোৰ পিছত আচলতে কৰ্মস্থলীৰ পৰা উভতিছিল যুৱতীগৰাকী আৰু সেই বাটতে ঘটা এই ঘটনাটোৰ পিছতে জি এছ ৰোডৰ এই ঘটনাটোক লৈ ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে আচলতে ক'ত সুৰক্ষা আছে যুৱতী মহিলাৰ জি এছ ৰোডত আন এটা ঘটনা ঘটিছে আৰু এই ঘটনাটোৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে যুবতীক অপহরণের বাবে AS01FK4199 নম্বরের বাহনখনে আহিছিল যুবকর দলটো বাহনখনের গৰাকী হৈছে পাঞ্জাবাৰীৰ হিৰকজ্যোতি পাঠক নিশা যুবতী গৰাকীক অপহরণের চেষ্টা চলোৱাৰ সময়তে বাহনে মহতিয়াই নিছিল আন এজন যুবকক অপহরণকারী বাহনের খুন্দাত আহত হৈছে বিষ্ণু কার্কি নামৰ যুবকজন এতিয়া আৰক্ষী থানা যিহেতু ভঙাগড় আৰক্ষীৰ দ্বাৰস্থ হৈছে আৰক্ষী থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে আহত অৱস্থাত থকা বিষ্ণু কার্কিয়ে এজাহাৰ দিছে এতিয়া প্ৰসংগটো হৈছে যে আৰক্ষী কিমান ক্ষিপ্ৰগতিত এই যিটো ঘটনা ইয়াৰ তদন্ত কৰিছে সবিশেষ জানিম আমাৰ সতীৰ্থ দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত দীপাংকৰ আপুনি যি দৃশ্য আমালৈ প্ৰেৰণ কৰিছে যি ধৰণৰ দৃশ্য তাত দেখা গৈছে এখন বগা ৰঙৰ বাহন এখন আৰু বাকীখিনি কথা আপোনাৰ সৈতে এগৰাকী লোককো আমি দেখিছোঁ কি হৈছিল সেই নিশাটো 15 তাৰিখে কি হৈছিল নিশ্চয় গীতাশ্রী সমগ্র ঘটনাটো এক প্রকার চাঞ্চল্য কারণ নিশার মহানগরীত কি হয় হ্যাঁ পুনের এখন বাস্তব ছবি এই মুহূর্তে প্রকাশ পাইছে যে এগারী যুবতীক কিদরে নিশা টার্গেট করেছিল এটা দুর্বৃত্তর দলে আর যখন বাহনের আমি দৃশ্যাংশ দেখাইছো যত সিসিটিভি ভিজুয়ালস স্পষ্টভাবে ধরা পড়েছে এখন বগা রঙের বাহন যখন বাহনের নম্বর কোথাও AS01FK4199 আর সেই বাহনখনের চালকর আসনত থাকা যুক্ত অভিযুক্তর কথা মূলত পোহরলে আছে যে হিরকজ্যোতি পাঠক আর তোর নেতৃত্বতে সমগ্র কাণ্ড সংঘটিত হওয়ার তথ্য প্রকাশ পাইছে আর শেহতীয়া এই সমগ্র ঘটনাক লৈ যোৱা দুটা দিন পূর্বে পল্টন বজার আরক্ষী থানাত একটা গোচর রুজু হল কিন্তু তারপর আরক্ষীর বর্তমানের স্থিতিক লৈ এক প্রকার রহস্যজনক সৃষ্টি হয়েছে সমগ্র বিষয়টুক লৈ আর এই মুহূর্তে মোর এই যুবকজন উপস্থিত আছে যিজন যুবক বিষ্ণু কার্গি বর্তমান আঘাতপ্রাপ্ত ভরিত বর্তমান প্লাস্টার লগা ধরনের এক প্রকার পরিবেশ আর বাসগৃহের পর আমি News18 দর্শকসকলক কিছু ঘটনার আপডেট দিবলৈ চেষ্টা করিম যুবতীগৰাকী আর তুমি কামৰ পৰা নিশা ওলাই আহিছিলা কিদৰে মুখামুখি হৈছিল সেই বাহনখনত থকা দুর্বৃত্তৰ সৈতে প্রথম প্রশ্ন হয় মই যেতিয়া তাইক লৈ ফালে ৰুমত থবলৈ গৈ আছিলোঁ গৈ থকা অৱস্থাত এহেঁতে চাৰিজনমান যুবক আছিল নিচাযুক্ত আছিল এহেঁতে মোৰ দেখা মতে এহেঁতে ৰৈ আছিল মোৰ সন্মুখতে ৰৈ আছিল লাইটটো জ্বলাই ফালে ৰৈ আছিল মই গৈ থাকাতে যুবতীক অলপ জোকাই আছিল কিবা কিবি কৈ আছিল বেয়াকৈ কৈছিল মই ইমান ৰাতিৰ কথা বুলি ইমান কাণ দিয়া নাই ইমান ভালকৈ ই কৰা নাই আৰু ৰাতিৰ কথা এহেঁতে যিও কৰিব পাৰে তোমালোকৰ অফিচ বন্ধ কৰিছা মানে বাকী সময় কিমান হৈছিল তেতিয়া আমাৰ প্ৰায় 12:30 বন্ধ হয় ৰেষ্টুৰেণ্ট বন্ধ হয় বন্ধ হোৱাৰ পিছত আমাৰ অলপমান কাম থাকে কাম চাম শেষ কৰি আহাতে আমাৰ মোটামুটি মই তাক এইখিনি জেগাত যিটো যোনখিনি জেগাত ঘটনা হৈছিল এইখিনি সময়টো হ'ল মই 2:30 চামথিং এনেকুৱা হৈছিল তারপর যখন বাহন আমি সিসিটিভিত দেখবলে সক্ষম হয়েছো সেই গাড়ি আসিল দে গোটে ঘটনা হয় হয় এই গাড়ি আসিল সেই গাড়ি আসিল বগা গাড়ি আসিল
তারপর আমি দেখছো যে একাংশ লোক খুন্দাই ইউটার্ন লো গাড়ি পলাই যাবল চেষ্টা করলে তুমিও তাত আসিল হয় যেটা আমি মোর মাতি ফালে মানে গাড়ি ফলো করে গেছিল এই ঘটনাতে সিসিবি যখন ফুটেজ আছে এইটু তেতিয়ার ফুটেজ হয় অপহরণ করব বিচাৰিছে এইটো মই ইমান ভালকে গম নাপো কিন্তু এহেতৰ টার্গেটটো আছিল ছোৱালীজনীৰ কিবা কৰিম বুলি ভাবিছিল সাগে ছোৱালীজনীক নাপাই পালে মই যেতিয়া তাইক থৈ পালে মই গুচি আহিলো তেতিয়া মোক খুন্দাই দিছে পিছৰ পৰা তারপর আমি দেখাইছিল যে রাজপথত কেবাখনো বাইক আহিল গোটে কি তোমার লগর আছে নাকি হয় এবিলাক গোটে মোর তুমি খবর দিলা আর বিপদত পড়ি আর বিপদত পড়ি ফেলে মই লগর বিলাক খবর দিলু খবর দিয়ার পিছত এহাতে আহি পালে আমি মোর যেটু যেটু স্থানত মোর ঘটনাটো হয়েছিল এইটু স্থানত লৈ গলো মোর লগর বিলাক তাতে গৈ পাওয়ার পিছত আমি বিচারিলো নাপালো অকমান আগত গৈ চালু তাতে রখি আছিল রখি থাকতে মই সবকে দেখিলো এইটু গাড়ি আছিল এইটু গাড়িয়ে মোক খুন্দাইছে বুলি কলো তেতিয়া এই গাড়িটো আকৌ ইমান স্পীডত বেগে গুচি আহিছে পলাই কৰি পলায়ন কৰিছে তাৰপৰা পলাই কৰাৰ পিছত মেইন ৰোডত ওলাই পালে আকৌ আমি ফলো কৰি আছোঁ তাক কণ্টিনিউ ফলো কৰাৰ পিছত চানিগড়ত আমি লগ পাইছোঁ তাক আপুনি শ্রীনগর পুলিশ মানত গীতাশ্রী মই দর্শকসকলক পুনৰ জনাম যে 15 তারিখ পুৱাৰ ভাগত অর্থাৎ প্ৰতি নিশা 2:45 সেই চিচিটিভি ভিজুয়েলসটো আমি দর্শকসকলক দেখুৱাইছো তাৰপৰা যদি অনুমান কৰা হয় প্ৰায় এটা ঘণ্টা পূৰ্বৰ এই ঘটনা আছিল আৰু সমগ্র ঘটনাটো সংঘটিত হৈছিল ৰাজগড় লিং ৰোডত বিটি কলেজৰ সন্মুখ ভাগত আৰু সেই স্থানৰ পৰা কিছু আঁতৰত তোমালোকৰ কৰ্মস্থলী ন হয় হয় কিহৰ ৰেষ্টুৰেণ্ট তাৰপৰা কেইটা বজাত ওলোৱা তোমালোকে সেইদিনা কি হৈছিল সেইদিনা ভেলেণ্টাইন দিন আছিল অকণমান ক্রাউড হয় সেইদিনা তো আমি ওলাওতে ওলাতে 12:30 হয়েছে 12:30 পিছত কাম শেষ হওয়ার পিছত ওলাওতে আমার মোটামুটি 1:30-2 বাজিছিল মই যেতিয়া তার রুমের কাষত পালো ঘটনা হওয়ার স্থানত গৈ পাওয়াতে মোর 2:30 এনেকা হয়েছিল 1:30 হয়েছিল মানে তুমি বাইক চলাই আছিল তোমার পিছফালে ছোৱালীজনী আছিল মোর স্কুটি আছিল স্কুটিতে লৈ গৈছিল মই এতিয়া আরক্ষীর বিষয়টুক লৈ মই এই যুবকজনের পরে প্রশ্ন করব চেষ্টা করি কারণ 16 তারিখে এখন এজাহার দিয়া হল তোমার নাম হয় গীতাশ্রী দীপাঙ্কর এই গোটে ঘটনাটুত আরক্ষীর দ্বারস্থ হয়েছে পল্টন বজার থানা এজাহার দিছে কিন্তু তারপর আরক্ষীর ভূমিকা লৈ কি সন্তুষ্ট আর যুবতীগী করবাদ আঘাতপ্রাপ্ত হয়েছে নাকি এইখানে কথাও জানি নিশ্চয় বিষ্ণু কার্কি আমি যিজন যুবকক দেখুৱাইছোঁ তেওঁৰ ভৰিত বৰ্তমান দীঘলীয়া প্লাষ্টাৰ তেওঁ ঘৰত বৰ্তমান জিৰণিত আছে কিন্তু গোটেই বিষয়টোক লৈ তোমালোকে এখন এজাহাৰ দিলা কিন্তু আৰক্ষীৰ বৰ্তমানৰ স্থিতিটো যেতিয়া যিহেতু সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হ'ল তেতিয়া আৰক্ষীৰ এক প্ৰকাৰ তৎপৰতা বৃদ্ধি পোৱা আমি খবৰ পাইছোঁ ইমান দিনে কি কৰিলা আৰক্ষীয়ে এটা কেছ দিলা তাৰপিছতো এতিয়ালৈ দুৰ্বৃত্তৰ কোনো সন্ধান নাই হয় আমি আমি এজাহাৰ দিয়াৰ পিছতো এতিয়া মানে একচন লোৱা নাই এইটো আৰক্ষীৰ একচন ল'ব লাগিছিল এজাহাৰ দিয়াৰ পিছত তদন্ত লোবলগা আছিল কিন্তু এতিয়ালৈকে খবর দিয়া নাই একো কিবা থানার পৰা আজি ফোন কৰিছে তোমালোকক কিবা নাই ফোন এতিয়ালৈ কৰা নাই তো আপুনি কল্পনা কৰক গুৱাহাটী মহানগৰী মাজমজিয়াত এটা চাঞ্চল্যকৰ ঘটনা ঘটি গল 15 তারিখে ঘটনাৰ এজাহাৰ দিয়া কৰা হৈছিল কিন্তু থানা ইমান গুৰুত্ব নিদিয়া এটা অভিযোগ উত্থাপন হৈছে দীপাঙ্কৰ সঁচাকৈ চিন্তনীয় বিষয় এটা কিন্তু নিশা গুৱাহাটী মহানগৰী যে এটা সময়ত গৈ কিমান অসুৰক্ষিত হৈ পৰে সঁচাকৈ কিন্তু এই ধৰণৰ ঘটনাই বাৰম্বাৰ সেই প্ৰশ্নটোকে তুলিছে দীপাঙ্কৰ আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম এই ঘটনাটো জি এছ ৰ আৰক্ষীয়ে এতিয়া ব্যৱস্থা ল'বনে সেয়া এটা ডাঙৰ প্ৰশ্ন লক্ষিমপুৰত হুদখোৰৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে আৰক্ষী এটা নিশাতে অভিযান চলাইছে লক্ষিমপুৰ আৰক্ষীয়ে লক্ষিমপুৰৰ বিভিন্ন প্ৰান্তৰ পৰা আৰক্ষীয়ে আটক কৰিছে 24 জনকৈ হুদখোৰক লালুকত 8 জন শিমলুগুৰি 3 জন নাৰায়ণপুৰত 4 জন নাওবৈচাত 2 জন বিহপুৰীয়া 3 জন বঙালমৰা 2 জন ঘিলামৰা ঢকুৱাখনাত 1 জনকৈ হুদখোৰক আটক কৰিছে আৰক্ষীয়ে ধৃত হুদখোৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ দলিল তথা নথি পত্ৰৰ লগতে নগদ ধন আৰু কেইবাখনো বাহন কেবাখনো বাইক কৰিছে জব্দ আৰক্ষীৰ অভিযানকাৰী দলে কোনোবাই হয়তো 10% লৈছে কোনোবাই 5% লৈছে কোনোবাই 7% লৈছে মানে কোনো নিৰ্দিষ্ট এটা সংখ্যা এই মুহূৰ্তত কৈ দিব নোৱাৰে আপুনি যে ইমান শতাংশই লৈছে সকলোৱে আৰু বিভিন্নজনে যেনেকৈ সুবিধা পায় যাৰ পৰা যেনেকৈ সুবিধা পায় তেনেকেই তেওঁলোকে লৈছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব পাৰ্টিকুলাৰ ছেকশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব এটা আমাৰ মানি লেণ্ডিং এক্ট আছে আমাৰ ইয়াত তেওঁলোকে যদি কিবা কাৰোবাক দাবী ধমকি দি পেলাই ATM কাঢ়ি লৈছে তাতে আমাৰ IPC ছেকশ্যনো আহিব গতিকে গোটেইখিনি আমাৰ ইয়াত চাই পেলাই সেইমতে আমাৰ যথোচিত ন্যায়িক ব্যৱস্থা লোৱা হ'ব সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ লক্ষিমপুৰৰ সাংবাদিক
সঞ্জীৱ লাহনৰ হৈতে সঞ্জীৱ লক্ষীমপুৰৰ বিভিন্ন প্ৰান্তৰ এই ধৰণৰ খুটখুৰে যে কেনেকুৱা এটা ব্যৱস্থা কৰি ৰাখিছিলে এই কথা শুনে কিন্তু পোহৰলৈ আনিছে আৰক্ষীয়ে সক্ৰিয় হৈ একে নিশাতে কেইবাজনকো জালত পেলাইছে হয় গীতাজী চাওক যোৱা নিশা আৰক্ষীয়ে অতৰ্কিত অভিযান চলাই লখিমপুৰ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা সৰ্বমুঠ 23 জনক আটক কৰিছে বৰ্তমানলৈকে 23 জন আটক কৰিছে আৰু লখিমপুৰ জিলাৰ ভিতৰত সৰ্বাধিক খুটখুৰে আটক কৰিছে নাওবছা আৰক্ষী চকীত আৰু মই অৱগত কৰিব বিচাৰিছো আমাৰ দৰ্শকসকলক যে শিমলগুৰি ঢলপুৰৰ পৰা 3 জনক লালুক আৰক্ষীয়ে আটক কৰিছে 8 জনক নাৰায়ণপুৰত 4 জন সদৰ লখিমপুৰ সদৰ আৰক্ষীয়ে আটক কৰিছে 1 জনক নাওবছা আৰক্ষীয়ে আটক কৰিছে 2 জনক আৰু বিহপুৰী আৰক্ষীয়ে আটক কৰিছে 2 জনক আৰু লগতে শিলামৰাত আৰু ঢকুৱাখানাত 1 জন 1 জনকৈ খুটখুৰ আটক কৰিছে কিন্তু ইমানেই সম্পূৰ্ণ নহয় গীতাজী চাওক আৰু বহুত সংখ্যক খুটখুৰ আছে আৰু আৰক্ষীৰ হাততো তথ্য আছে ইতিমধ্যে বহু খুটখুৰ পলাইছে বুলি ইতিমধ্যে আৰক্ষী সূত্ৰৰ আমাৰ আগত জানিবলৈ দিছে আৰু এই অভিযান অব্যাহত থাকিব আৰু ডাঙৰ কথা গীতাজী চাওক যে খুটখুৰক আটক কৰাৰ লগতে খুটখুৰৰ ঘৰত অভিযান চলাই বহু সংখ্যক দলিল উকা দলিল বহু সংখ্যক ৰেভিনিউ লগোৱা উকা কাগজ ATM কাৰ্ড লগতে নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে আৰু দুচকীয়া বাহন কেইবাখনো ইতিমধ্যে খুটখুৰৰ ঘৰৰ পৰা সেই দুচকীয়া বাহনবিলাক হ'ল তেওঁলোকে ৰাখি থয় সেইবিলাক কাৰোবাক টকা ধাৰলৈ দি টকাৰ বিনিময়ত সুদ নিদিয়ালৈকে বা টকা ঘূৰাই নিদিয়ালৈকে সেইবিলাক জোৰ জোলোম কৰি ৰাখি থয় তেনেকুৱা ধৰণৰ অভিযোগ খুটখুৰৰ বিৰুদ্ধে আছে আৰু আৰক্ষীয়ে এই অভিযান অব্যাহত আছে আৰু যদি আৰক্ষীয়ে তাৎক্ষণিকভাৱে এনেদৰে মাজে সময়ে কোনো ধৰণৰ সুযোগ নীতি যদি অপৰাধীৰ বিৰুদ্ধে অভিযান চলায় তেতিয়াহ'লে আৰু বহু পৰিমাণৰ বহু সংখ্যক সঞ্জীৱ যে এই ধৰণে মাটিৰ কাগজ পত্ৰ নথি পত্ৰ দলিল এই ধৰণে জব্দ কৰি ৰাখিছে বা এই ধৰণে এই সুটখুৰ চক্ৰটোৱে নিজৰ হাতত মজুত কৰি ৰাখিছে তাৰ বিনিময়ত টকা দিছিলে আৰু কেতিয়াবা এইসমূহ হেঁচাত পৰিয়ে আচলতে একো একোটা পৰিয়াল সম্পূৰ্ণৰূপে তেওঁলোক দিশহাৰা হৈ পৰে এই মুহূৰ্তত অভিযান চলিছে অভিযান আৰু চলি থাকিব বুলি জনা গৈছে সঞ্জীৱ আমি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে লক্ষীমপুৰত একে নিশাই 24 জন খুটখুৰক আটক কৰিছে আৰক্ষীয়ে আৰু ইফালে লক্ষীমপুৰৰ শিমলুগুৰিত এটা নৃশংস হত্যাকাণ্ড সংঘটিত হ'ল 7 মহীয়া কণমানি কন্যা শিশু এটিক ডিঙি চেপি হত্যা কৰিছে পেহাকে পৰকীয়া প্ৰেমৰ বাবেই এই ধৰণৰ এটা হত্যাকাণ্ড সংঘটিত হৈছে বুলি জনা গৈছে পৰকীয়া প্ৰেমৰ কৰুণ পৰিণতিত মৃত্যু ঘটিল কণমানি 7 মহীয়া শিশুটিৰ শিমলুগুৰি আৰক্ষী চকীৰ অন্তৰ্গত জুতুলিবাৰী বালিপথাৰত সংঘটিত হৈছে ঘটনা গাঁওখনৰ বাবুল শইকীয়াৰ পত্নীৰ 7 মহীয়া কন্যা সন্তানক টেটু চেপি হত্যা কৰাৰ অভিযোগ পেহাক পংকজ তত্তৰ বিৰুদ্ধে সম্পৰ্কত পংকজৰ খোলখালি বাবুল আৰু বাবুলৰ পত্নীৰ সৈতে অবৈধ প্ৰেমৰ অভিযোগ পংকজ তত্তৰ বিৰুদ্ধে দেওবাৰে নিশা ঘৰত কোনো নথকাৰ সুযোগ লৈ সেই মহিলাগৰাকী কন্যা সন্তানটিক নিজৰ সন্তান বুলি দাবী কৰি টেটু চেপি হত্যা কৰিলে পংকজে উল্লেখযোগ্য যে মহিলাগৰাকীৰ স্বামী বাবুল শইকীয়া তেওঁ কৰ্মসূত্ৰে ইয়াত নাথাকে গুজৰাটত থাকে ভাইটি আহি পেলানি ছোৱালীজনী টেটু চেপা দি মাৰি পেলালে মই বোলো কেলে কাহ ছোৱালীজনী বোলে তহঁত ছোৱালীজনী মই বোলো কেলে কৈছে মোৰ ছোৱালী বোলে সেইজনী মই মোৰ ছোৱালী মই মাৰোঁ কি কৰোঁ সেইটো মোৰ কথা তাৰপৰা তেতিয়া হেনো বোৱাৰীজনীয়ে হেনো কৈছিলে মই নিদিওঁ ছোৱালী মই নিদিওঁ মাৰিবলৈ তেতিয়া হেনো কৈছে দে নহ'লে তোকো মাৰিব পংকজ দত্ত পংকজ দত্ত বাচ্চাটো এতিয়া 7 মাহ হৈছিলে মোৰ ল'ৰাটো গুজৰাটত থাকে বোৱাৰীজনী অকলে আছিলে নিশা হলে গুৱাহাটী মহানগৰীৰ ৰাজপথত চলে সুৰাপাই চালকৰ অটপালি আৰু সেই ঘটনা পুনৰবাৰ প্ৰমাণিত হৈছে এটা ভিডিঅ'ত ভিডিঅ'টো আমি আপোনালোকক দেখাম সুৰামত্ত চালকৰ দৌৰাত্ম চাওক কি ধৰণে সুৰামত্ত চালকৰ দৌৰাত্মৰ ফলত মহানগৰীত ধাৰাবাহিকভাৱে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাবোৰ এইবাৰ GS ৰোডত দ্ৰুতবেগী বাহনে মহতিয়াই থৈ গ'ল পদপথৰ ৰেলিং মুহূৰ্ততে ৰেলিং তাত ক্ষতিগ্ৰস্ত হৈছে ইয়াৰোপৰি এজোপা গছ ভাঙি পৰিছে নিয়ন্ত্ৰণহীন দ্ৰুতবেগী বাহনখনে প্ৰচণ্ড জোৰে এডাল গছত খুন্দা মৰাৰ পিছতে ৰেলিং মহতিয়াই উফৰি পৰিল পথৰ মাজত আৰু দ্ৰুতবেগীয়ে চাৰিচকীয়া বাহনখনৰ খুন্দাত উভালি পৰিছিল সেই গছৰ দাঁতি পথৰ দাঁতিত থকা সেই গছজোপা দুৰ্ঘটনাত পতিত AS01EX9116 নম্বৰৰ এই চাৰিচকীয়া বাহনখন সুৰামত অৱস্থাত চালকে চৰাই আছিল বুলি কোৱা গৈছে আৰু এগৰাকী যুৱতীসহ 2 জনকৈ তাত যুৱক আছিল অৰ্থাৎ 3 গৰাকী আৰোহী আছিল বাহনখনত এই ভয়ংকৰ দুৰ্ঘটনাটোত পদপথৰ কেইবাগৰাকী লোকৰ লগতে সৌভাগ্যক্ৰমে প্ৰাণৰক্ষা পৰে চালকসহ আৰোহীৰ কিন্তু তেওঁলোকৰ আঘাতপ্ৰাপ্ত হৈছে
দুর্ঘটনাত বাহনৰ ভিতৰত উদ্ধাৰ কৰা হৈছিল কুৰাৰ বটলো দুর্ঘটনাৰ পিছতে স্থানীয় ৰাইজৰ কৈতে খণ্ডযুদ্ধ লাগে কুৰামত যুৱক যুৱতী এফালে দুর্ঘটনা কিন্তু তাৰ পিছতে খণ্ডযুদ্ধ হৈছিল যুৱক যুৱতী হুৰাপাই চালকৰ দুৰাত্মৰ ফলত নিখাৰ মহানগৰীৰ ধাৰাবাহিকভাৱে সংঘটিত হৈছে পথ দুর্ঘটনাবোৰ কিন্তু ইমানৰ পিছতো নিখাৰ মহানগৰীৰ নাই কিন্তু আৰক্ষী আৰু পৰিবহণ বিভাগৰ তালাচী অভিযান দুদিনমান তালাচী অভিযান চলে থাকে কিন্তু তাৰ পিছত আকৌ সেই একে অৱস্থা যাৰ ফলত নিখাৰ মহানগৰীত বৃদ্ধি পাইছে পথ দুর্ঘটনাৰ ঘটনা সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এয়া আছিল তপন দত্ত বৰুৱাৰ মনৰ কথা তপন দত্ত বৰুৱাৰ পাহাৰখন আমি দেখালো আৰু এই পাহাৰখন উচ্চতা কিমান বৰ্তমান যেতিয়া বনাইছিলো তেতিয়া 150 ফুট আছিল লাহে মাটিৰে বনোৱাটো পাহাৰ অলপ হেৰি হৈছে আৰু এবাৰ এবাৰ বনাব লগা আছিল যদি আৰু 15-20 লাখ টকা হেৰি হৈ যায় মানে এইটো মাছৰ পইচা ৰাহি হ'ব লাগে যেতিয়া মাছৰ দাম বেছি যাব সেই পইচাই ইনভেষ্ট কৰিম মানে প্ৰফিটটো মই খাব লগা খালি খাই লৈ গ'লে অতিৰিক্ত পুঁজি যাতে মই বেলেগ চচত নাযায় মানে এইবিলাক মানে হেৰিত যাব এইবাৰ আৰু দ্বিতীয়খন পাহাৰ আমি বাজেট লৈছোঁ প্ৰায় 25-30 লাখ টকাৰ ভিতৰত মানে সেইখন হ'ব যেতিয়া মই অভিজ্ঞতা আহিল মেইন পুঁজি এটা আহিল অভিজ্ঞতাটো আহিল তো এইখন এবাৰ বনালে এইবাৰ ঠিকে থাকিব মানে অভিজ্ঞতা অবিহনে 14 লাখ টকা খৰচ কৰিলোঁ এতিয়া কিছু অভিজ্ঞতা আহিলতো গতিকে খৰচটো কিছু কমি যাব এবাৰ আমি অনতি গ'লে দ্বিতীয়খন পাহাৰ এয়া আছিল তপন দত্ত বৰুৱাৰ মনৰ কথা দ্বিতীয়খন পাহাৰৰ কথাও তেওঁ ক'লে গতিকে এইদৰে আচলতে গ্ৰাম্য অৰ্থনীতিত তপন দত্ত বৰুৱাই এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে নলবাৰীত আচলতে পাহাৰ নাই আচলতে কিন্তু পাহাৰ নথকা নলবাৰীত মানুহে বনোৱা এখন পাহাৰ আছে এয়াই গৌৰৱৰ কথা নির্বাচনের বতর যিকোনো মুহূর্ত দেশের নির্বাচন আয়োগে লোকসভা নির্বাচনের দিন বার ঘোষণা করব এনে প্রেক্ষাপটত এটা সমষ্টিক লৈ পেলে কেতবোৰ খবর আপনার সম্মুখত আগবহাবর কারণে মই বিচারিম সেয়া হল কাজিরঙা লোকসভা সমষ্টি কাজিরঙা লোকসভা সমষ্টিক লৈ ইতিমধ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেতবোৰ ব্লুপ্রিন্ট যোৱা 8-9 মাহ পূর্বৰ পৰা প্রস্তুত কৰি ৰাখিছে আৰু শেহতীয়াকৈ সেই ব্লুপ্রিন্ট সমূহ উন্নীতকরণ কৰাৰ বাবে তেওঁ কাম আৰম্ভ কৰিছে এই মুহূর্তত কব বিচাৰিম যে বিৰোধী কংগ্ৰেছৰ তৰফৰ পৰা এইবেলি এই কাজিরঙা সমষ্টিটোত প্ৰক্ষেপ কৰিবলৈ বিচৰা হৈছে এগৰাকী মহিলা প্ৰাৰ্থীক আৰু সেইগৰাকী হল সৰুপথাৰৰ বিধায়িকা ৰোছলিনা তিৰ্কি ৰোছলিনা তিৰ্কিক সৰুপথাৰ বিধায়িকা আছিল আৰু সেইগৰাকী বিধায়িকা প্ৰাক্তন বিধায়িকাক বৰ্তমান কাজিৰঙা লোকসভা সমষ্টিটোত প্ৰক্ষেপ কৰি সেই সমষ্টিটো নিজৰ দখললৈ অনাৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে সমষ্টি নিৰ্ধাৰণ হোৱাৰ পূৰ্বে সেই সমষ্টিটোৰ নাম আছিল কলিয়াবৰ কলিয়াবৰ লোকসভা সমষ্টিত বিগত সময়ছোৱাত যিখিনি ইতিবৃত্ত যদি আমি ফঁহিয়ে চাওঁ তেতিয়াহ'লে দেখা গৈছিল যে গৰিষ্ঠ সংখ্যক সময়ে সেই সমষ্টিটোৰ পৰা প্ৰাৰ্থী হিচাপে লোকসভাৰ মজিয়ালৈকে গৈছিল কংগ্ৰেছৰ প্ৰাৰ্থীসকল এতিয়া এই সমষ্টিটোত কংগ্ৰেছৰ দখলত থকা এই সমষ্টিটোত এইবেলি কংগ্ৰেছে নিজৰ দখলত ৰাখিব পাৰিবনে নাই সেইটো সন্দেহৰ আৱৰ্তলৈকে গৈছে আৰু ৰাজনৈতিক বিশ্লেষকসকলে দাবী কৰিব বিচাৰে যে সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পাছত সেই সমষ্টিটো এইবেলি শাসকীয় বিজেপি দখলত অহাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু বিৰোধী কংগ্ৰেছে যিহেতু বিগত সময়ছোৱাত তেওঁলোকৰ দখলতেই এই সমষ্টিটো আছিল বা বৰ্তমানেও আছে বৰ্তমান এই আগৰ কলিয়াবৰ সমষ্টিটোত সাংসদ হিচাপে দুবাৰকৈ লোকসভা নিৰ্বাচনত জয়ী হৈ গৈছে গৌৰৱ গগৈ গৌৰৱ গগৈ এইবেলি এই সমষ্টিটোত প্ৰক্ষেপ কৰিব বিচৰা নাই দলীয় হাইকমাণ্ড বা তেওঁ নিজেও এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই তাৰ সলনি তেওঁ নগাঁৱত এইবেলি প্ৰাৰ্থী হিচাপে থিয় হ'বৰ কাৰণে বিচাৰিছে যদি নগাঁৱত নহয় তেতিয়াহ'লে ব্লুপ্ৰিণ্ট অনুসৰি বা দলীয় হাইকমাণ্ডৰ নিৰ্দেশমতে তেওঁ সম্ভৱতঃ যোৰহাটত পৰাও খেলাৰ সম্ভাৱনা আছে কিন্তু তেওঁ প্ৰথম পচন্দৰ হৈছে এইবুলি নগাঁও সমষ্টিটো আমি কথা পাতি আছোঁ আপোনালোকক জনাই আছোঁ যে কাজিৰঙা বৰ্তমান সমষ্টিটোত এইবুলি বিৰোধী কংগ্ৰেছে আদিবাসী জনগোষ্ঠীয় প্ৰতিনিধি হিচাপে প্ৰাক্তন বিধায়িকা ৰোছলিনা তিৰ্কিক প্ৰক্ষেপ কৰিব বিচাৰিছে আৰু সেই হিচাপতে ৰোছলিনা তিৰ্কিয়ে ইতিমধ্যে কাজিৰঙা লোকসভা সমষ্টিৰ অধীনস্থ বিভিন্ন যি 10টা বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহত প্ৰচাৰ বা ৰাইজৰ ওচৰলৈ যোৱাৰ কাম কাজ আৰম্ভ কৰি দিছে ইয়াৰ বিপৰীতে আমি এই মুহূৰ্তত ক'ব বিচাৰিম যে শাসকীয় পক্ষৰ তৰফৰ পৰা এইবেলি এই সমষ্টিটোৰ কাক প্ৰক্ষেপ কৰিব
বিভিন্ন সময়ত জল্পনা কল্পনা চলি আহিছিল বা চৰ্চাও চলি আহিছিল যে এইবেলি বিগত লোকসভা নিৰ্বাচনৰ দৰে এইবেলিও বিজেপিয়ে তেওঁলোকৰ মিত্ৰ দল অসম গণ পৰিষদক এই আৰক্ষী প্ৰশাসন কঠোৰ হোৱাৰ পিছতো ৰাজ্যত অব্যাহত চোৰাং গৌ সৰবৰাহ ধুবুৰীত পুনৰ আৰম্ভ চোৰাং গৰু সৰবৰাহ আৰু গৌৰীপুৰ আৰক্ষী অভিযান চলাই আটক কৰিছে ছজনকৈ গৌ সৰবৰাহকাৰীক চাৰিটা চোৰাং গৰু উদ্ধাৰৰ লগতে জব্দ কৰিছে পাঁচখনকৈ বাইক ধৃত গৌ সৰবৰাহকাৰীৰ পৰা জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ গৌৰীপুৰ আৰক্ষী থানাৰ অন্তৰ্গত চিলাইৰ পাৰ অঞ্চলত চলিছিল অভিযান ধৃত গৰু সৰবৰাহকাৰীকেইটা গৌৰীপুৰ থানাত অব্যাহত ৰাখিছে মাৰাথন জেৰা আৰু এই ধৃত এই চক্ৰটোৰ লগত বহি ৰাষ্ট্ৰৰ এটা বৃহৎ গৌ সৰবৰাহ নিখোজ মৰিয়নীৰ ছাত্ৰী সম্পৰ্কে ওলাইছে আন কিছু নতুন তথ্য ইতিমধ্যে নিখোজ ছাত্রী কেগৰাকীৰ যি বেংগালুরু কানেকশন সেয়া পোহৰলৈ আহিছে সন্ধান ওলাইছে যদিও আহদিনে কিন্তু এতিয়া উদ্ধাৰ হোৱা নাই মৰিয়নীৰ পৰা নিখোজ হোৱা ছাত্রী কেগৰাকী আৰু তাত উদ্বিগ্নতাৰ প্ৰতিটো ক্ষণ পাৰ কৰিছে পৰিয়ালৰ লোকে মৰিয়নীৰ ছাত্রীৰ বেংগালুরু কানেকশ্যন পোৱাৰ পিছতে কৰ্ণাটক আৰক্ষীয়ে যোগাযোগ কৰিছে অসম আৰক্ষীৰ সৈতে কিন্তু এই পৰ্যন্ত ছাত্রী কেগৰাকীক উদ্ধাৰৰ বাবে আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ পৰিয়ালৰ নিখোজ অনুষ্কা আৰু প্ৰতিষ্ঠাৰ আৰু গায়ত্ৰীৰ লগতে বেংগালুৰুত আছে মৰিয়নীৰ কেইবাগৰাকীও ছাত্রী শেহতীয়াকৈ পোহৰলৈ আহিছে এই উদ্বেগজনক তথ্য আৰু এই গোটেই ঘটনা সন্দৰ্ভত আচলতে ভাষ্য কিছু শেহতীয়াকৈ আহিছে কৰ্ণাটক আৰক্ষীৰ সৈতে অসম আৰক্ষীয়ে যোগাযোগ কৰিছে যদিও যোৱা সোমবাৰে তেওঁলোকে যি ইয়াৰ পৰা ওলাই গৈছিলে তাৰপিছত তেওঁলোকৰ আজি আঠদিনে তেওঁলোক উভতি অহা নাই আৰু সেই যে উভতি অহা নাই তেওঁলোকে পৰিয়ালৰ সৈতে যোগাযোগ কৰি কৈছে যে আজি তেওঁলোকে ট্ৰেইনত উঠিব আৰু 21 তাৰিখে পুৱা তেওঁলোক পাবহি এই ধৰণৰ এটা আশ্বাস দিয়া হৈছে বুলি গম পোৱা গৈছে কিন্তু আচলতে উদ্ধাৰ যিহেতু হোৱা নাই তাকে লৈ পৰিয়ালে এই মুহূৰ্তত উদ্বিগ্নতা ব্যক্ত কৰিছে আমি কি মুখ দেখামগে মানুহৰ আগত কি মুখ দেখামগে ন সেইবোৰ বহুত প্ৰেচাৰ পালোঁ আমি আমাৰ কোনো প্লেন নাছিলে এইবোৰ কৰাৰ আমাক পইচা দিছে তাৰপৰা কাপোৰ তাই আমাৰ বেগত পঠিয়াই দিছে আমাক পইচাখিনিও দেখাব পাৰিম পইচা তাই আমাক খুদখিনি দিছে কেনেকৈ তাই বেগো দি পঠিয়াইছে আৰু আপোনালোকে নিজে কওক যে সৰু দুটা আমাৰ চুৱেটাৰ আছিলে সৰু দুটা চুৱেটাৰ ইমান ডাঙৰ বেগটো নালাগে তাই সেইটো জানিব লাগিব যে ইমানখিনি কাপোৰ লৈ গৈছোঁ তাই হ'লেও সেইটো চাব লাগিব যে ইমানখিনি কাপোৰ ক'লে লৈ গৈছ সেইটো আপোনালোকে ন'টিচ কৰক আমি তাইৰ ঘৰৰ চাবি ক'ত হয় গড্ৰেজৰ চাবি কি কৰে আমি নাজানো তো আমি পইচাখিনি কেনেকৈ পাম যদি তাই নিদিয়ে মানে আমি মই মানে তাই প্ৰীতিশা গৈ আছে তাৰপিছত আধা ৰাস্তাত কাপোৰখিনি লৈ ল'ম তাই অৰুণাচলত কোনোবা বয়ফ্ৰেণ্ড নে কোনোবা আছে তো তাৰ ওচৰলৈ যাম বুলি কৈছে তহঁতি দুজনী গৈ থাক বোলে তাৰপিছত সেনেকৈ ক'লে আমি গৈ পিনি তিতাবৰ ষ্টেচনত ৰখিলোঁ তিতাবৰ ষ্টেচনত বহুত দেৰি ৰখিলোঁ বহুত দেৰি ভাবিলোঁ তেতিয়ালৈকে কেছটো থানা দিয়া দি হ'ল নেকি বিচাৰা বিচাৰি হ'ল তাৰপিছত আমাৰ ভয় সোমালে আৰু আমাৰ কোনো উদ্দেশ্য নাছিলে পলাই যোৱা মই সিহঁতৰ কথা একো গম নাপাওঁ সিহঁতি মোক মৰিয়নীৰ পৰা ফটো মাৰিবলৈ যাম বুলিকে লৈ গ'ল তাৰপিছত তিনিটা ল'ৰা আহিছিলে তিনিটা ল'ৰাৰ হাতৰহে চিনাকি মোৰ চিনাকি নহয় মই অকল জাষ্ট গৈছিলোঁহে লগত ফটো মাৰিব বুলিকে কিন্তু তাৰপিছত গৈ পিনে মৌচুম বুলি ল'ৰাটোৱে হোমষ্টেত এনেকৈ বুক কৰি মানে ৰুম ল'লে তাৰপিছত ৰুম লোৱাৰ পিছত মইতো সিহঁতি গম নাপাওঁ তাত গৈ পিনে মই ভিতৰত গৈ পিনে কান্দিছোঁ তহঁতি যে ৰুম লৈছ সেইটো বেয়া কথা নহয় মই নাথাকোঁ তহঁতি থাকিলে থাক মই নাথাকোঁ কিন্তু সেনেকৈ ক'লোঁ তাৰপিছত মোক প্ৰপোজ কৰিছিলে কিন্তু মই নো বুলি কলো আৰু মই নাথাকো বুলি কলো সেনেকে কলো অকল কথা পাতি আছিলো যে প্ৰায় 2:30 নে 2:35 মানৰ পৰা আমি তাত আছিলোঁ 4:00 লাগে তাৰপৰা তোমালোক ক'ত আহিলা তাৰপৰা সেই দাদাকেইজনে যোনজনে গাইড গৈছিলোঁ সেই দাদাকেইজনে আমাক ঘৰত আহি থৈ গ'ল ঘৰত থৈ গৈছে তোমালোকক তাৰপিছত অনুষ্কা আৰু গায়ত্ৰী পুনৰ ঘৰলৈ গৈছে অনুষ্কা আমাৰ ঘৰত থাকিলে আৰু গায়ত্ৰী গ'লগৈ ঘৰলৈ তাৰপাছত সোমবাৰে যিহেতু 9 বজাত তেওঁলোক কিন্তু ঘৰৰ পৰা তেওঁলোকে ওলাই গ'ল আৰু তাৰপিছৰ পৰা সন্ধানহীন হৈ আছে সেই ঘটনাটোৰ বিষয়ে কোৱাচোন
আমাৰ ঘৰত অনুষ্কা আছিলে, অনুষ্কা আৰু গায়ত্ৰী আৰু বিকি বোলা ল'ৰাটো কনফাৰেন্স তিনিটা কথা পাতি আছিলে, সিহঁতে তিনিটা কথা পাতি আছিলে, মোৰ আগত কোনটো নকয়, মই মাহঁতক কৈ দিওঁ বুলিগে, অঁ সোমবাৰে সেনেকে কৈছিলে যে বিকিক ক'লে যে হেৰি এইটো কি তোমালোকে বিকিক অনুষ্কাই ক'লে যে তহঁতি আমি বেংগলোৰলৈ যাম, তাৰপিছত বিকিয়ে ক'লে যে তহঁতি গুৱাহাটীলৈকে যি ট্ৰেইন আছে চব ট্ৰেইনলৈকে গুচি আহ, তাৰপিছত মই সেইফালে মেনেজ কৰি লওঁ, সিমানটো ক'লে। অৰুণাচলৰ অপহৃত মহৰীক মুকলি কৰাৰ তথ্য লাভ কৰা গৈছে। মহৰীক জ্ঞান থাপা ঘন জংঘলত মুকলি কৰি দিয়া হৈছে হেনো। আৰু সীমান্তৱৰ্তী অঞ্চলৰ পৰা অপহৰণ কৰিছিল তিনিওগৰাকী কয়লা মহৰীক। বৰ্তমানো অভিযানকাৰী আৰক্ষীয়ে বিচাৰি পোৱা নাই কিন্তু জ্ঞান থাপাক। আৰু জ্ঞানৰ সন্ধানত IGP জিতপল ডোলেৰ নেতৃত্বত অভিযানো অব্যাহত আছে কিন্তু তেওঁলোকৰ সন্ধান এতিয়ালৈকে পোৱা নাই। তেওঁলোকক মুকলি কৰি দিয়াৰ তথ্য আহিছে পোহৰলৈ কিন্তু এতিয়ালৈকে আৰক্ষীৰ হাতত তেওঁলোক পৰাহি নাই। অৰুণাচলৰ অপহৃত মহৰীক মুকলি কৰাৰ তথ্য আহিছে পোহৰলৈ। ইয়াৰ সৈতে বিদায় ল'ম, নমস্কাৰ।